Hey everyone, good morning. কেনে আছে সকলো? আশা কৰিছো সকলো ভালে আছে, সুস্থ আছে। আমিও বৰ্তমান সুস্থ হলো আপোনালোকৰ আশীৰ্বাদত। প্ৰায় দুমাহৰ পিছত আজি এটা ভিডিঅ' বনাইছো। আশা কৰিছো আপোনালোকে ভাল পাব আৰু আদৰি ল'ব। আহকচোন ভিডিঅ'টো আৰম্ভ কৰো। আজি মই ব্ৰেকফাষ্টৰ ৰুটিৰ ৰোল বনাব লৈছোঁ। এটা বহুত হেলদি, ইজি আৰু টেষ্টি ব্ৰেকফাষ্ট। চাহ খোৱাৰ পাছত ঘৰ দুৱাৰ চাফা কৰিলোঁ, সাৰিলোঁ, মচিলোঁ আৰু মই নিজেও গা পা ধুই এয়া ভগৱানৰ সন্মুখত চাকি দিবলৈ আহিলোঁ। এয়া যে আপোনালোকে মোৰ থাপনাখন দেখিছে, এয়া মই নিজে বনাই লোৱা এটা ডি আই ৱাই হয়। পানী ফিল্টাৰৰ লগত এটা ডাঙৰ বক্স আহিছিল। এই বক্সটোক মই নিউজ পেপাৰে ৰেপ কৰি এনেদৰে মই থাপনা বনাই লৈছোঁ। যিহেতু আমি অসমলৈ টেম্পৰেৰীভাৱে আহিছোঁ, সেইবাবে মই এনেদৰে সৰু সৰু দুই এটা কিছুমান টেম্পৰেৰী চলিউশ্যন নিজেই উলিয়াই লৈছোঁ। বাহিৰো ইতিমধ্যে অনলাইন ক্লাছ আৰম্ভ হৈ গৈছে। তাইৰ ছামাৰ ব্ৰেক শেষ হ'ল আৰু ময়ো এই পূজা কৰি সামৰি তাইৰ লগত প্ৰায় 3 ঘণ্টামান সময় বহিম। আজি মই দিনৰ সাজৰ বাবে ৰান্ধিব লৈছোঁ স্মোক ফিছ। এই মাছটো মই ডিব্ৰুগড়ৰ পৰা আনিছিলোঁ। ডাঙৰ ডাঙৰ পিচ হৈ আছিল। মই এনেদৰে অলপ সৰু সৰু পিচ কৰি লৈছোঁ আৰু তেলত সামান্য ভাজি লৈছোঁ। মই একেবাৰে চিম্পলকৈ আজি বিলাহীৰ লগত বনাব লৈছোঁ। আপোনালোকৰ ওচৰতো যদি এই স্মোক ফিছ খোৱা আৰু বেলেগ ধৰণৰ ৰেচিপি আছে তেনেহ'লে মোক দিবচোন বাৰু কমেণ্ট বক্সত, ময়ো ট্ৰাই কৰিম। স্মোকি ফ্লেভাৰৰ মাছেই হওক বা মাংস, মোৰ ঘৰত সকলোৰে ফেভৰেট। খাওঁতে যেতিয়া স্মোকি ফ্লেভাৰটো আহে, ৱাও, সঁচাই বহুত ভাল লাগে। আপোনালোকেও ট্ৰাই কৰি চাবচোন মই যেনেদৰে বনাইছোঁ, আৰু মোক জনাবলৈ নাপাহৰিব। মাছখিনি ভাজি লোৱা হ'লত একেই তেলতে মই এয়া ডাঙৰ এটা পিঁয়াজ ভাজি ল'ম আৰু লগতে দিম ডাঙৰ চামুচেৰে এনেই জাষ্ট খুন্দি লোৱা ৰচুন আৰু ফ্ৰাই কৰিম ভালদৰে। পিঁয়াজখিনি ভালদৰে ফ্ৰাই হৈ যোৱাত এইবাৰ মই 2টা সৰু চাইজৰ আৰু 2টা ডাঙৰ চাইজৰ বিলাহী কাটি লৈছিলোঁ আৰু এয়াক দি দিছিলোঁ। আৰু লগতে মই দিম জোখমতে নিমখ আৰু হালধি। আপোনালোকে এইখিনিতে ইচ্ছা কৰিলে জলকীয়াও দিব পাৰে। জলকীয়া দিলে টেষ্টটো আৰু বেছি ভাল হ'ব। কিন্তু আমি পাহি খাব নোৱাৰে বাবে জলকীয়া ব্যৱহাৰ কৰা নহয়। দুই তিনিবাৰ হিলাই আমি বিলাহীখিনি ভালদৰে গলি যোৱালৈকে সিজিবলৈ দিম। বিলাহীখিনি ভালদৰে সিজি যোৱাত আমি মাছৰ পিচকেইটা দি দিম আৰু ভালদৰে মিক্স কৰি আমি
সিজিবলৈ ঢাকন মাৰি ৰাখি থ'ম। প্ৰায় 3-4 মিনিটৰ পাছত মই মাছৰ টুকুৰাকেইটা হেতাৰে সামান্য ভাঙি ভাঙি দিম। তেতিয়া খাবলৈ আঞ্জাখন বহুত সোৱাদ হয়। সকলোখিনি ভালদৰে মিক্স কৰি মই ঢাকন মাৰি আকৌ 2-3 মিনিটৰ বাবে সিজিবলৈ ৰাখি থ'ম। প্ৰায় 2-3 মিনিট বা 4 মিনিটৰ পাছত এয়া দেখিছে আমাৰ মাছৰ আঞ্জা হৈ গৈছে। কিমান ধুনীয়া লাগিছে দেখিবলৈ। আজি মোৰ থালিত আছে স্মোক ফিছ, কাচকল ফ্ৰাই, 3 ধৰণৰ মিক্স দালি আৰু জহা চাউলৰ ভাত। আজিৰ ৰেচিপিটো আপোনালোকে শ্বিয়'ৰ ট্ৰাই কৰি চাব আৰু মোক জনাবলৈ নাপাহৰিব। আশা কৰিছোঁ আজিৰ ভিডিঅ'টো আপোনালোকৰ ভাল লাগিল। যদি ভাল লাগিল তেনেহ'লে মোক এবাৰ লাইক কৰি দিব আৰু মোক কমেণ্টত জনাবলৈ নাপাহৰিব। যিসকলে মোক আজি প্ৰথমবাৰৰ কাৰণে চাইছে তেওঁলোকে যেন প্লিজ মোক এবাৰ ছাবস্ক্ৰাইব কৰি দিয়ে। আপোনালোকে এনেদৰে মৰম চেনেহ দি থাকিলে মই আগলৈও ভিডিঅ' বনাই থাকিবলৈ উৎসাহিত হওঁ। আজিৰ আবেলিটো আপোনালোকৰ শুভ হওক তাৰে কামনাৰে আজিলৈ আহিছোঁ। ধন্যবাদ।